নমস্কাৰ মই পল আৰু আপোনালোকে চাই আছে ডিজিটেল আসাম সো বহুদিন আগত এটা ভিডিও আপলোড কৰিছিলো আসাম পুলিশ কনষ্টেবলৰ ৰিটেন এক্সাম সম্পৰ্কে আৰু আসাম পুলিশ কনষ্টেবলৰ যি ৰিটেন এক্সাম তাৰ সিলেবাসখনৰ যিখিনি অসমীয়া ভাষাৰ সিলেবাস আছিল সেইখিনি ওপৰত ভিডিও বনাবলৈ বহুত ৰিকুৱেষ্ট আহিছিল আৰু তাৰ ওপৰত এটা ভিডিও মই বনাইছিলো অলৰেডি অনুৰূপ আৰু অনুকাৰ শব্দ বুলি যেটো এক্সাম পষ্টপন কৰা হৈছিল হেইভাবে ইয়াৰ ওপৰত ভিডিও মই বনোৱা নাছিলো কিন্তু ৰিসেন্টলি যথেষ্ট কমেন্ট আহিছে তাৰ ওপৰত গতিকে হেইভাবে সিলেবাসখন মই কমপ্লিট কৰিব বিচাৰিছো আৰু যিমানখিনি পাৰো অসমীয়া ভাষাৰ ওপৰত যেকিটা টপিক আছে হেকিটাৰ ওপৰত ভিডিও বনাবলৈ ট্ৰাই কৰিম এখন আছিল সিলেবাস ইয়াৰ অনুকাৰ আৰু অনুৰূপ শব্দ ইয়াৰ ওপৰত অলৰেডি ভিডিও বনোৱা হৈছে গতিকে বাকি বিলাকৰ ওপৰতো ভিডিও বনাবলৈ ট্ৰাই কৰিম আজিৰ ভিডিওটি হ'ব অব্যয় পদৰ ওপৰত এইটো টপিকৰ ওপৰত আজিৰ ভিডিওটি আমি আলোচনা কৰিম গতিকে অব্যয় পদ কাক বলে অব্যয় পদৰ কি কি প্ৰকাৰ আছে গোটেইবিলাক বিস্তৃতভাৱে আলোচনা কৰা হ'ব গতিকে আপোনালোকে অব্যয় পদৰ ওপৰত যিকোনো কোৱেশ্চন আহিলো তেতিয়া আনসাৰ কৰিব পাৰিব ইয়াত আমি কোৱেশ্চন আনসাৰ ডিসকাস নকৰো ইয়াত টপিকটোৰ ওপৰতহে আমি আলোচনা কৰিম তেতিয়া যিকোনো কোৱেশ্চন আহিলে আপোনালোকে আনসাৰ কৰিব পাৰিব যদি আপোনালোকে আগৰ ভিডিওটি চোৱা নাই অনুকাৰ আৰু অনুৰূপ শব্দৰ ওপৰত তেতিয়া হলে লিংক মই ডেসক্ৰিপচন বক্সত দি দিছো তাৰ পৰা আপোনালোকে আগৰ ভিডিওটি চাব পাৰিব তো এতিয়া আৰম্ভ কৰিছো আজিৰ ভিডিওটি সো প্ৰথমে আমি ডেফিনেশনটো জানি লৈছো যে অব্যয় পদ কাক বলে বাক্যত ব্যৱহৃত যিবিলাক পদত বিভক্তি যুক্ত নহয় বচন লিংগ আদিতো ৰূপৰ কোনো হালহলনি নহয় সেইবিলাক পদকে অব্যয় পদ বলে গতিকে যিবিলাক পদ বা যিবিলাক শব্দত কোনো বিভক্তি যুক্ত নহয় আমি বিভক্তিৰ ওপৰত আলোচনা কৰিছো অলৰেডি প্লেলিষ্টতে আপোনালোকে ভিডিওটো পাব তাৰ পৰা আপোনালোকে চাই ল'ব পাৰিব যেনে ৰাম শব্দটোৰ লগত আমি বিভক্তি যোগ কৰি ৰামে বুলি ক'ব পাৰো গতিকে এই শব্দবিলাকত বিভক্তি যুক্ত হয় কিন্তু অব্যয় পদবিলাকত বা অব্যয় শব্দবিলাকত বিভক্তি যুক্ত নহয় তাৰ উপৰে বচন বা লিংগ আদিতো ইয়াৰ ৰূপৰ কোনো হালহলনি নহয় যেনেদৰে আমি বচন বা লিংগ অনুসৰি শব্দবোৰ হালহলনি হয় যেনে লৰা বুলি ক'লে তাৰ অপোজিট লিংগ হ'ব লাগিলে ছোৱালী হ'ব পুৰুষ হ'লে মহিলা হ'ব ঠিক তেনেদৰে লৰাটো হৈছে এটা একবচন শব্দ কিন্তু বহুবচন কৰিব লাগিলে লৰা বৰ বুলি লিখিব লাগিব গতিকে বচন বা লিংগ হলনি হোৱাৰ লগে লগে আমাৰ শব্দবোৰ হলনি হয় কিন্তু অব্যয় পদবিলাকৰ বচন বা লিংগৰ কোনো হালহলনি নঘটে বা ইয়াৰ শব্দৰ হালহলনি নহয় আৰু ইয়াত বিভক্তি যুক্ত নহয় সেইবিলাক পদক বা শব্দকে অব্যয় পদ বুলি কোৱা হয় নিশ্চয় বুজিব পাৰিছে আৰু এইবিলাক পদ বাক্যত ব্যৱহাৰ হৈ স্বতন্ত্ৰ ৰূপে অৱস্থান কৰে গতিকে ইয়াৰ নিজস্ব এটা ৰূপ আছে এই কাৰো সহায় ল'ব লগা নহয় অব্যয় পদবিলাকে যেনে ইয়াতে উদাহৰণস্বৰূপে দিয়া হৈছে যদি আৰু দ্বাৰা হৈতে নতুবা অথবা কিন্তু জানসা তথাপি যদিও আদি এই শব্দবিলাক হৈছে অব্যয় শব্দ এইবিলাক শব্দত কেতিয়াও বিভক্তিযুক্ত নহয় যেনে যদি শব্দটো আমি সদায় যদি বুলিয়ে পাইছো ইয়াতে আৰু কোনো ধৰণৰ বিভক্তি যুক্ত হৈ বেলেগ শব্দৰ সৃষ্টি নকৰে আৰু দ্বাৰা হৈতে নতুবা এইবিলাকৰ লগত কেতিয়াও বিভক্তি যুক্ত নহয় আৰু লিংগ বা বচন অনুসৰি ইয়াৰ শব্দৰ কোনো হালহলনি নঘটে গতিকে এইবিলাক হৈছে অব্যয় পদ এতিয়া তলৰ এই প্ৰশ্নটো সিটাৰ এক্সামত এবাৰ আহিছিল যে তলৰ কোনটো অব্যয় শব্দ এনে ধৰণৰ কোৱেশ্চন আহিব পাৰে পৰীক্ষাত যে তলৰ কোনটো অব্যয় শব্দ কিটামান দিছে সৃজন প্ৰত্যেক তথাপি আৰু পিছলা গতিকে ইয়াৰে যদি আমি শব্দকিটা চাওঁ ইয়াৰে অব্যয় শব্দটো কোনটো হ'ব অপচন নম্বৰ 3 হ'ব তথাপি কাৰণ তথাপিৰ লগত আমি বিভক্তি যুক্ত কৰিব নোৱাৰো আৰু লিংগ বা বচন অনুসৰি ইয়াৰ ৰূপৰ কোনো হালহলনি নঘটে কিন্তু বাকি শব্দবিলাকৰ হালহলনি ঘটে সৃজন শব্দটোৰ বেলেগ বেলেগ ৰূপ আছে প্ৰত্যেক শব্দটোৰ আমি প্ৰত্যেকই বুলি ক'ব পাৰো কিন্তু তথাপি শব্দটোৰ কোনো ধৰণৰ হালহলনি নঘটে এতিয়া অকল এইখিনি জানিলে নহব যে কোনবিলাক অব্যয় পদ বোলে আমাক অব্যয় পদবিলাকৰ আৰু ভাগবিলাকৰ বিষয়ে সুধিব পাৰে এতিয়া আমাক যদি প্ৰশ্ন এনেধৰণে সুধিলেতেন তথাপি শব্দটো কি অব্যয় শব্দ বুলি আমাক সুধিব পাৰে তেতিয়া আমি অব্যয় শব্দ বা অব্যয় পদৰ প্ৰকাৰবিলাক আমি জানিব লাগিব এতিয়া আমি আলোচনা কৰিম অব্যয় পদৰ প্ৰকাৰসমূহ সো অব্যয় শব্দ 7 প্ৰকাৰৰ আছে গতিকে এটা এটা কৈ আমি প্ৰতিটো প্ৰকাৰে আমি আলোচনা কৰিম সো প্ৰথম যেটো প্ৰকাৰ এটো হৈছে সংযোজক বা যোজক অব্যয় একেবাৰে সহজ হয় মনত ৰাখিবলৈ ইয়াৰ নামটোৰ অৰ্থ বুজি পালে ইয়াৰ ভিতৰত কি কি অব্যয় পদ হ'ব হেকিটা আমি মনত ৰাখিব পাৰিম সো সংযোজক বা যোজক অব্যয় কাক বলে যিবিলাক অব্যয় দুটা বা তাতকৈ বেছি পদ বা বাক্যক যোগ কৰে তাকে যোজক অব্যয় বলে এতিয়া একেবাৰে সহজ সংযোজক মানে হৈছে যোগ কৰা জোৰা লগোৱা গতিকে দুটা বা তাতকৈ বেছি পদক বা দুটা বা তাতকৈ বেছি বাক্যক যেতিয়া লগ কৰিব এটা অব্যয় শব্দই সেই শব্দ বা সেই পদটোকে কি বুলি কোৱা হ'ব যোজক বা সংযোজক অব্যয় বুলি কোৱা হ'ব যেনে ইয়াতে উদাহৰণ হিচাপে দিয়া হৈছে আৰু তেও আৰু মই যাম এতে আৰুটোৱে দুটা শব্দ যোগ কৰিছে তেও আৰু মই এই শব্দ দুটা কি কৰিছে যোগ কৰিছে সেইভাবে এই আৰু শব্দটো হৈছে সংযোজক অব্যয় বা যোজক অব্যয় ঠিক তেনেদৰে কাৰণে তলত লিখা আছে মই যাব নোৱাৰো কাৰণে তাকেই পঠাইছো গতিকে মই যাব নোৱাৰো কাৰণে
এই কাৰণে অব্যয়টোৱে দুটা বাক্যক একলগ কৰিছে যেহেতু জোৰা লগাইছে বা সংযোগ কৰিছে সেইবাবে ইয়াক সংযোজক অব্যয় বুলি কোৱা হয় একেবাৰে সহজ হয় এতিয়া আমি চাইছো 2 নম্বৰ যেটো প্ৰকাৰ হেতু হৈছে বিয়োজক অব্যয় সংযোজক অব্যয়ৰ অপোজিট হৈছে বিয়োজক অব্যয় বিয়োজক মানে যেটো পৃথক কৰা হয় ডেফিনেশনটো চাইছো যি অব্যয়ে দুটা পদ বা বাক্যক পৃথক কৰে তাক বিয়োজক অব্যয় বোলে গতিকে ইয়াতে দুটা পদ বা দুটা শব্দ বা দুটা বাক্যক পৃথক কৰিব আগৰটোত কি আছিল জোৰা লগাইছিল সংযোগ কৰিছিল কিন্তু যেহেতু বিয়োজক অব্যয় সেইভাবে ইয়াতে কি কৰে পৃথক কৰে ইয়াৰ উদাহৰণসমূহ হৈছে বা নাইবা নতুবা তথাপি কিন্তু ইত্যাদি যেনে বা বুলি কোৱাৰ লগে লগে ৰাম বা মই যাম গতিকে দুটাৰ এটা হ'ব ইয়াতে বাক্যক ইয়াতে শব্দ দুটা কি কৰিছে পৃথক কৰিছে ৰাম নহলে মই দুটাক জোৰা লগানে ৰাম আৰু মই বুলি ক'লে ইয়াতে সংযোগ হ'ব কিন্তু ৰাম বা মই বুলি ক'লে লগে ইয়াতে কি কৰিছে পৃথক কৰিছে গতিকে এটো বিয়োজক অব্যয় ঠিক তেনেদৰে তথাপি মোৰ অসুখ তথাপি পৰীক্ষা বুলি আহিছো গতিকে মোৰ অসুখ তথাপি পৰীক্ষা বুলিহে আহিছো গতিকে তথাপি শব্দটোৱে বা অব্যয় পদটোৱে ইয়াতে দুটা বাক্য কি কৰিছে পৃথক কৰিছে সেইবাবে ইয়াক কোৱা হয় বিয়োজক অব্যয় বুলি গতিকে পৰীক্ষাত আমাক সুধিব পাৰে যে তথাপি শব্দটো কি অব্যয় তেতিয়া আমি কি লিখিব লাগিব যে বিয়োজক অব্যয় এতিয়া আমি আইছো 3 নম্বৰ যেটো প্ৰকাৰ এইটো হৈছে ভাৱবোধক অব্যয় এইটো সহজ হয় মনত ৰাখিবলৈ যি অব্যয়ে মানুহৰ মনৰ নানা ভাৱ প্ৰকাশ কৰে তাকে ভাৱবোধক অব্যয় বোলে এতিয়া যিবিলাক শব্দৰ জৰিয়তে আমি মনৰ ভাৱ প্ৰকাশ কৰো সেই শব্দবিলাকক ইয়াতে ভাৱবোধক অব্যয় বুলি কোৱা হৈছে যেনে উদাহৰণকেইটা চালে আৰু ভালদৰে বুজিব পাৰিম আ উহ ইস বা সাবাস আদি এই শব্দকেইটাৰ জৰিয়তে আমি মনৰ ভাৱ প্ৰকাশ কৰো যেনে প্ৰথমটো যেটো আ বুলি কৈছে আহ কি সুন্দৰ আমি এনেদৰে যদি এটা বাক্য কওঁ তেনেহলে আ শব্দটো কি বুজাইছে যে এটো আনন্দ বুজাইছে আহ কি সুন্দৰ গতিকে ইয়াতে আনন্দৰ ভাৱ প্ৰকাশ পাইছে ঠিক তেনেদৰে উহ শব্দটোৰ উহ কি গৰম তেনেদৰে কোৱাৰ লগে ইয়াত বিখাত বা দুখ প্ৰকাশ পাইছে উহ কি গৰম আজি আমি তেনেদৰে প্ৰায় কওঁ গতিকে এই উহ শব্দটোৱে কি বুজাইছে ভাৱ বুজাইছে মনৰ ভাৱ উহ বুলি কোৱাৰ লগে যে মানুহজনৰ যে দুখ বা বিখাত আছে বেদনা আছে হেতু আমি ধৰিব পাৰিলো ঠিক তেনেদৰে বা আৰু সাব্বাস এই অব্যয়বিলাক আমি প্ৰশংসাৰ ক্ষেত্ৰত আমি ব্যৱহাৰ কৰো সাব্বাস আমি তেনেদৰে কোনোবাই যদি ভাল কাম কৰে তেনেহলে আমি তেওঁক প্ৰশংসা কৰো বা আমি তেনেদৰে প্ৰশংসা কৰো গতিকে এইবিলাকৰ জৰিয়তে কি হয় মনৰ ভাৱ প্ৰকাশ হৈছে সেইভাবে এই অব্যয় পদবিলাক ভাৱবোধক অব্যয় বুলি কোৱা হয় যেহেতু মনৰ ভাৱ প্ৰকাশ হৈছে ভাৱ প্ৰকাশ পাইছে সেইভাবে ভাৱবোধক অব্যয় বুলি কোৱা হয় এতিয়া 4 নম্বৰ যেটো প্ৰকাৰ এইটো হৈছে সম্বোধনবোধক অব্যয় ডেফিনেশনটো হৈছে যিবোৰ অব্যয় সম্বোধন কৰোতে ব্যৱহাৰ কৰা হয় তাক সম্বোধনবোধক অব্যয় বোলে গতিকে আমি যেতিয়া কাৰোবাক সম্বোধন কৰিব লাগিব তেতিয়াও আমি কিছুমান অব্যয় পদ ব্যৱহাৰ কৰো সেই অব্যয় পদবিলাককে সম্বোধনবোধক অব্যয় বোলে যেনে উদাহৰণস্বৰূপে ইয়াতে দিয়া আছে অ হেৰ হেৰা হে ঐ আদি যেনে প্ৰথমটো অ আমি অ বুলি মানুহক মাতো অ দেউতা আহা তাৰ মানে এই অটোৱে সেই দেউতাজনক সম্বোধন কৰিছে অ ৰাকেশ আহা গতিকে ৰাকেশক অ বুলি সম্বোধন কৰিছে গতিকে এই অব্যয় পদবিলাকে কি কৰিছে সম্বোধন কৰাৰ বাবে ইয়াক সম্বোধনবোধক অব্যয় বুলি কোৱা হয় যেনে হেৰ বপাই এনেদৰে আমি কওঁ গতিকে হেৰ বপাই বুলি ক'লে লগে সেই এজন ব্যক্তিক সম্বোধন কৰিছে হেৰ বুলি ঠিক তেনেদৰে হেৰা বুলিও আমি সম্বোধন কৰো ঠিক তেনেদৰে হে বুলিও আমি সম্বোধন কৰো হে ৰাম কি হ'ব আজি ৰামক আমি সম্বোধন কৰিছো হে ৰাম বুলি গতিকে এইবিলাক হৈছে সম্বোধনবোধক অব্যয় ঠিক তেনেদৰে শেষত ঐ আছে ঐ মৰতি ক'ত গলা গতিকে এনেদৰেও আমি সম্বোধন কৰো ঐ বুলি এতিয়া হৈছে 5 নম্বৰ যেটো প্ৰকাৰ এটো হৈছে প্ৰশ্নবোধক অব্যয় কোনো কথা সোধাত বা প্ৰশ্ন কৰাত যিবোৰ অব্যয় ব্যৱহাৰ হয় সেইবোৰক প্ৰশ্নবোধক অব্যয় বোলে এতিয়া আমি মানুহক যেতিয়া প্ৰশ্ন কৰিম বা কাৰোবাক কিবা আমি সুধিম সুধতে আমি যিবিলাক অব্যয় পদ ব্যৱহাৰ কৰো সেইবিলাককে প্ৰশ্নবোধক অব্যয় বুলি কোৱা হয় গতিকে প্ৰশ্ন কৰাৰ ক্ষেত্ৰত যিবিলাক অব্যয় ব্যৱহাৰ কৰো সেইবিলাককে প্ৰশ্নবোধক অব্যয় বুলি কোৱা হয় যেনে ইয়াতে লিখা আছে নে নেকি কি কোনে বলে আদি নে বুলি কোৱাৰ লগে তুমি আজি স্কুললৈ যাবানে গতিকে এই যে নে ব্যৱহাৰ হল এটো হৈছে প্ৰশ্নবোধক অব্যয় ঠিক তেনেদৰে সিনেমা চাবলৈ যাবা নেকি গতিকে ইয়াতে নেকি শব্দটো এটা প্ৰশ্নবোধক অব্যয় হয় ঠিক তেনেদৰে কেনে এতিয়া কেনে আছা তেনেদৰে আমি সুধিব পাৰো গতিকে এইবিলাকে প্ৰশ্নবোধক বাক্য এটা সৃষ্টি কৰিছে সেইভাবে ইয়াক প্ৰশ্নবোধক অব্যয় বুলি কোৱা হয় নেক্সট আছে 6 নম্বৰত সংবিধানবোধক অব্যয় ডেফিনেশনটো হল কথাৰ বা প্ৰশ্নৰ উত্তৰ দিওতে ব্যৱহাৰ হোৱা অব্যয়ক
সমিধানবোধক অব্যয় বোলে এতিয়া আগৰটো আছিলে যেতিয়া আমি প্ৰশ্ন সুধো তেতিয়া আমি যিবিলাক অব্যয় ব্যৱহাৰ কৰো সেইবিলাক আছিল প্ৰশ্নবোধক অব্যয় এতিয়া সমিধানবোধক অব্যয়ত কি হয় যেতিয়া আমি প্ৰশ্নৰ উত্তৰ দিওতো আমি অব্যয় ব্যৱহাৰ কৰো অব্যয় পদ ব্যৱহাৰ কৰো সেই অব্যয় পদবোৰক সমিধানবোধক অব্যয় বোলে যেনে ও এৰা হয় ভাল বাৰু ইত্যাদি যেনে আমাক যদি খুদে ভাত খালানে আমি উত্তৰ দিও অটোৱে কি বুজাইছে উত্তৰ বুজাইছে প্ৰশ্ন এটাৰ আমি উত্তৰ দিয়াৰ বাবে ব্যৱহাৰ কৰিছো গতিকে এইটো হ'ব সমিধানবোধক অব্যয় ঠিক তেনেদৰে এৰাটো আমি ব্যৱহাৰ কৰো আমাক যদি খুদে কোনোবাই তুমি এতিয়া স্কুলত যাবা আমি উত্তৰ দিও এৰা তাৰ মানে হয় মই স্কুলত যাম হেতুৱে বুজায় গতিকে এইটো এটা সমিধানবোধক অব্যয় তাৰ পিছত হয় ভাল বাৰু এইবিলাকো আমি ব্যৱহাৰ কৰো আমাক যদি কোনোবাই খুদে আমাৰ ফালে এপাক আহিবাচোন আমি উত্তৰ দিও বাৰু তাৰ মানে ঠিক আছে মই যাম এনে ধৰণে বুজোৱা হয় গতিকে এই বাৰু শব্দটো হৈছে এটা সমিধানবোধক অব্যয় এতিয়া শেষত আছে 7 নম্বৰত আনুষংগিক অব্যয় ইয়াৰ ডেফিনেশ্যনটো হৈছে যিবোৰ অব্যয় অন্য পদৰ পাছত যোগ হৈ হিহতৰ অৰ্থ বেলেগ কৰে তাকে আনুষংগিক অব্যয় বোলে ইয়াতে কৈছে যে যিবোৰ অব্যয় বেলেগ এটা শব্দৰ পাছত যোগ হয় সেই শব্দটোৰ অৰ্থ সলনি কৰি পেলাই তেনেকুৱা অব্যয়বিলাকক কি বুলি কোৱা হয় আনুষংগিক অব্যয় বুলি কোৱা হয় যেনে উদাহৰণত ইয়াতে আছে এ ও তো আদি যেনে আমি যদি কওঁ আমটো তুমিয়ে নিয়া তুমিৰ লগত এ যোগ হৈছে এ মানে ইয়াতে এ কাৰৰ কথা বুজোৱা হৈছে আমটো তুমি এ মানে এ কাৰ গতিকে তুমিৰ লগত যোগ হৈছে এই অব্যয় পদটো আৰু যোগ হৈ ইয়াৰ অৰ্থ সলনি কৰিছে গতিকে ইয়াক কি বুলি কোৱা হ'ব আনুষংগিক অব্যয় বুলি কোৱা হ'ব ঠিক তেনেদৰে অটো হয় মই শব্দটোৰ লগত যদি ময়ো আমি লিখো তেতিয়া হলে এই অটো মানে ইয়াতে অকাৰ বুজাব এই অকাৰ বা অটো হ'ব আনুষংগিক অব্যয় গতিকে মইটো সলনি হৈ ময়ো হৈ গল এই অব্যয় পদটোৱে কি কৰিছে শব্দৰ অৰ্থ সলনি কৰি পেলাইছে গতিকে এনে ধৰণৰ অব্যয় পদবোৰক আনুষংগিক অব্যয় বুলি কোৱা হয় গতিকে এইখিনি আছিল অব্যয় পদৰ প্ৰকাৰসমূহ গতিকে এই ভিডিঅ'টিত আমি আলোচনা কৰিলো অব্যয় পদ কাক বোলে আৰু ইয়াৰ 7টা প্ৰকাৰ কি প্ৰকাৰ হয় কোনটো প্ৰকাৰৰ ভিতৰত কোনবিলাক অব্যয় পদ পৰে এই সকলোবিলাক আমি আলোচনা কৰিলো গতিকে আমি অব্যয় পদবোৰ চিনি পোৱাৰ উপৰিও কোনবোৰ অব্যয় পদক কি নামেৰে জনা যায় সেইখিনিও আমি জানিব লাগিব কাৰণ আমাক সুধিব পাৰে যে এই শব্দটো বা এই অব্যয় পদটো কি অব্যয় পদ হয় তেনে ধৰণে আমাক সুধিব পাৰে গতিকে আজি ভিডিঅ'টি ইমানেই আছিল যদি ভিডিঅ'টি ভাল লাগিছে লাইক আৰু শেয়াৰ কৰিব যদি প্ৰথমবাৰ চেনেলটো ভিজিট কৰিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰক আৰু কাষৰে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নপৰিব পৰৱৰ্তী ভিডিঅ'ত পুনৰবাৰ লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছো ধন্যবাদ